हेलो दोस्तों वेलकम बैक टू माय यूट्यूब चैनल दोस्तों आजिर এই ভিডিওটোত মই আপোনাৰ ফোন পেৰ ইউপিআই পিনটো কেনেকৈ চেঞ্জ কৰিব পাৰি লগতে আপোনাৰ ফোন পেৰ ইউপিআই পিনটো যদি হেৰাই কেনেকৈ পাব পাৰি হেতু মই দেখাব যাই আছো दोस्तों ভিডিওটো যদি ভাল লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিবলৈ নাপাৰিব दोस्तों এতিয়া মই ভিডিওটো আৰম্ভ কৰিবলৈ যাই আছো আপোনাৰ মোবাইলত যদি ফোন পে অলৰেডি আছে তেতিয়ালে ঠিকই আছে আৰু যদি আপোনাৰ মোবাইলত ফোন পেটো অলৰেডি ডাউনলোড হৈ থকা নাই তেতিয়ালে আপুনি প্লে ষ্টৰত যাই ফোন পেটো ডাউনলোড কৰি ল'ব লাগিব তাৰ পাছত আপোনাৰ বেংকৰ লগত যেটো নাম্বাৰ লিংক হৈ আছে সেই নাম্বাৰটো আপোনাৰ ফোন পেত বহাই দিব লাগিব তেতিয়া ফোন পেটো খুল খাব তাৰ পাছত আপুনি ফোন পেটো ফোন পেত এনেকৈ যাব লাগিব এনেকৈ ফোন পেটো খুলিব লাগিব খোলাৰ পাছত এনেকৈ আহিব আহাৰ পাছত আপোনাৰ লেফট সাইডৰ ওপৰত যেটো আপোনাৰ লোগো আছে এটোত ক্লিক কৰিব লাগিব এনেকৈ ক্লিক কৰাৰ পাছত আপোনাৰ যেটো বেংক লিংক আছে ইয়াতে এনেকৈ দেখুৱাই দিব এতিয়া মোৰ কানাড়া বেংকৰ একাউণ্ট এটা লিংক আছে সো এনেকৈ দেখুৱাই দিছে আপোনাৰো যেটো বেংক যেনেকৈ লিংকত আছে সেই বেংকৰ একাউণ্টটো ইয়াতে দেখুৱাই দিব তাৰ পাছত আপুনি ইয়াতে এনেকৈ যাব লাগিব যোৱাৰ পাছত UPI পিন 6 ডিজিটস পিন এক্সিস দেখি লেখা আছে ৰাইট সাইডে আছে ৰিসেট আপুনি ৰিসেটত এনেকৈ মাৰ দিব লাগিব মাৰাৰ পাছত আপোনাৰ এটিএমত যে দেখে 16 ডিজিটস আপোনাৰ সেই 16 ডিজিটসৰ লাষ্টৰ 6 ডিজিটস আপুনি ইয়াতে মাৰিব লাগিব মাৰাৰ পাছত তলত আপুনি মান্থ আৰু ইয়াৰটো বহাব লাগিব যেটো আপোনাৰ এটিএমত থাকে এটিএমৰ তলত এই 16 ডিজিটসৰ তলত এটিএম খনতে থাকে মান্থ আৰু ইয়াৰ এতে আপুনি 60 ডিজিটসটো লাষ্টৰ 16 ডিজিটসটো বহালে তাৰ পিছত আপোনাৰ ইয়াতে মান্থটো বহালে ইয়াতে ইয়াৰটো বহালে বহাৰ লগে লগে আপোনাৰ ইয়াতে ভেৰিফাই বুলি আহিব ভেৰিফাইটো ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াতে ওপৰত এটা ওটিপি আহিব ওটিপিটো আপোনাৰ এতে নিজে নিজে আহিয়ে যাব তাৰমানে আহাৰ লগে লগে আপুনি ইউপিআই পিনটো সেট কৰিব পাৰিব নিজে যেটো ইউপিআই পিন দিয়ে হেতু তাতে সেট হৈ যাব এতিয়া আপোনাৰ 2 নম্বৰটো আহিল আপোনাৰ ইউপিআই পিনটো কেনেকৈ চেঞ্জ কৰিব চেঞ্জ কৰিবলৈ আপুনি আৰু ব্যাকত যাব লাগিব ইয়াতে আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত আপোনাৰ যেটো বেংকৰ লিংক থকা এই লোগোটো আছে ইয়াতে আপুনি ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পাছত আপোনাৰ এটো যেটো চেঞ্জ বুলি আছে আপুনি এই চেঞ্জত যাই এনেকৈ ক্লিক কৰিব লাগিব ক্লিক কৰিলে আপুনি যেটো ইউপিআই পিন এই নাম্বাৰৰ ওটিপি পৰা উলিয়ালে সেই ইউপিআই পিনটো ইয়াতে মাৰিব লাগিব মাৰাৰ পাছত আপোনাৰ পিনটো যেতিয়া ইউপিআই পিনটো চেঞ্জ কৰিব বিচাৰিছে এই চেঞ্জ কৰা যেটো এটোটো মেইন ইউপিআই পিনটো পালে আপুনি বনালে এবাৰ ওটিপি এটা লৈ ফেলে ইয়াতে দিলে তাৰ পিছত আপুনি যেটো চেঞ্জ কৰিব এতিয়া ইউপিআই পিনটো ইয়াতে আপুনি বহাই দিব বহাই দিয়াৰ পাছত আপোনাৰ এটা সাবমিট বুলি মাৰিলে এতে ৰি-এন্টাৰ ইউপিআই পিন বুলি আহিব তাৰমানে ফাইনালাইজেশনৰ কাৰণে এটোটো লাষ্ট টাইম বহাব দিব মানে দুবাৰ মাৰিব লাগিব ইয়াতে মাৰ দিয়াৰ পাছত প্ৰসিড বুলি আহিব প্ৰসিড বুলি অহাৰ লগে লগে আপোনাৰ পিনটো ইউপিআই পিনটো চেঞ্জ হৈ যাব পাৰিব এনেকৈ আপোনাৰ ইউপিআই পিন চেঞ্জ কৰিব পাৰি আৰু যদি আপোনাৰ ইউপিআই পিনটো হেৰাইছে পাব পাৰি সো বন্ধুসকল যদি আপোনাৰ এই ভিডিওটো ভাল লাগিছে তেতিয়ালে লাইক কমেন্ট এন্ড সাবস্ক্রাইব কৰিব আৰু যদি মোৰ কিবা ভিডিওটো বনাত কিবা ভুল হৈছে বা কিবা মোৰ নতুন বনাইছো ন जो ভিডিওটো বনাতে কিবা অলপ তাৰমানে যেটো বনাব লাগে হেতু লেভেলৰ হোৱা নাই সো কি খুটি নাটি আছে আপোনালোকে কমেন্টত মোক জনাব পাৰে থ্যাংক ইউ সো মাচ দোস্ত আজিলৈ এখিনিয়ে আৰু নেক্সট ভিডিওত লগ পাম